नमस्कार, न्यूज हेल्थ प्लस स्वास्थ्य खबर लो स्वागत। ग्रामांचल कोरोना प्रतिषेधक स्लट विचार हाहाकार साधारण जनतार। यह हाहाकार एने चूड़ान रूप लैसेग जो विषय तो गई एतिया गुवाहाटी उच्च न्यायालय मजिया पासेग आमार एक विशेष प्रतिवेदन। समग्र भारतवर्षते कोरोनार भैक्सिन प्रदानर काम द्रुतगति अब्याहत आसे जदिओ ग्रामांचल बहु लोके एतियाओ ए भैक्सिन लब परा नाय। ভেকচিনৰ পৰা বঞ্চিত গ্ৰামাঞ্চলৰ সাধাৰণ ৰাইজে ভেকচিন বিচাৰি হাহাকাৰ কৰিব লগা পৰিস্থিতিৰ সৃষ্টি হৈছে। আচলতে কৰোনা ভেকচিনৰ ক্ষেত্ৰত পঞ্জীয়নৰ প্ৰক্ৰিয়াটো গাঁৱৰ এগৰাকী সাধাৰণ তথা নিৰক্ষৰ লোকৰ বাবেও দুৰ্বোধ্য। এনে সময়তে গাঁৱৰ সৰ্বসাধাৰণ লোকসকলে কৰোনা ভেকচিন লাভ নকৰা বিষয়টো গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মজিয়া পাইছেগৈ। 18 মে'ত এই গুৰুতৰ বিষয়টো ন্যায়ালয়ত উত্থাপন কৰে গুৱাহাটী উকিল সন্থাই। 18 মে'ত উচ্চ ন্যায়ালয়ত গুৱাহাটী উকিল সন্থাই দাখিল কৰা 24/20 নম্বৰৰ এখন ৰাজহুৱা স্বাৰ্থজড়িত আবেদনৰ শুনানি কালত ন্যায়ালয়ত যুক্তি প্ৰদৰ্শন কৰে অধিবক্তা অসীম চমুৱাই। তেওঁ কয় যে কৰোনা মহামাৰীৰ এনে সংকট কালত গ্ৰামাঞ্চলৰ ৰাইজে কৰোনা প্ৰতিষেধক লবৰ বাবে শ্লট বুকিং কৰিব পৰা নাই। আনহাতে চমুৱাই কয় যে একাংশ কৰোনা ৰোগীক স্বাস্থ্য বীমা থকাৰ পাছতো ব্যক্তিগত চিকিৎসালয়ে ভৰ্তি কৰিবলৈ অস্বীকাৰ কৰে। তেওঁ ন্যায়ালয়ৰ দৃষ্টিগোচৰ কৰে যে ভাৰতৰ বীমা নিয়ামক আৰু উন্নয়ন প্ৰাধিকাৰীৰ স্পষ্ট নিৰ্দেশনা থকা কোভিড-19 সম্পৰ্কীয় চিকিৎসাৰ বিষয়সমূহ বীমা কোম্পানীবোৰে খৰতকীয়াভাৱে নিষ্পত্তি কৰিব লাগে। চমুৱাই প্ৰতিষেধকৰ বাবে শ্লট বিচাৰি হতাশ হোৱা আৰু ব্যক্তিগত চিকিৎসালয়ে স্বাস্থ্য বীমা থকা কোভিড ৰোগীক ভৰ্তি নকৰা আদি বিষয় দুটা উত্থাপন কৰাৰ পাছত অসম চৰকাৰৰ জ্যেষ্ঠ অধিবক্তা দেৱজিৎ শইকীয়াই সমগ্ৰ বিষয় সন্দৰ্ভত দুদিনৰ সময় বিচাৰে। এই বিষয়টোৰ সন্দৰ্ভত 19 মে'ত পুনৰ শুনানিৰ দিন ধাৰ্য কৰিছে ন্যায়ালয়ে। নিউজ ডেস্ক, নিউজ হেল্থ প্লাছ।